খাপ পাতি পাতি মাছ এটা ধৰিলোঁ উদৰ পৰাই খাম বুলি। পাছে মাছেও মাৰিলে ওলোটা খৰ, কেনেকৈ খাওঁ চাই লওঁ বুলি। দৃশ্যটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ। পানীকাউৰীৰ মৎস্য চিকাৰৰ এটা সাধাৰণ দৃশ্য, কিন্তু দৃশ্যটো সাধাৰণ হ'লেও ভালদৰে মন কৰিলে দেখা পাব পানীকাউৰীৰ পুতৌ লগা অৱস্থাটো। খাপ পাতি পাতি পানীকাউৰীটোৱে মাছটো ধৰিলে ঠিকেই, কিন্তু খোৱাৰ সময়তহে লাগিল লেঠা, কাৰণ কাউৰীটোৰ ঠোঁটটোৰ দুয়োপাৰীৰ মাজত নোসোমাই ওপৰৰ পাৰিয়ে বিন্ধা কৰি সোমালগৈ মাছটোৰ দেহত। মাছটো এৰুৱাবলৈ কাউৰীটোৱে যিমানেই চেষ্টা কৰিছে সিমানেই জোঙা ঠোঁটটোৰ পাৰিত সোমাই গৈছে মাছটো। দীৰ্ঘ সময় ধৰি পানীকাউৰীটোৰ দুৰৱস্থা প্ৰত্যক্ষ কৰিলে একাংশ পৰ্যটকেও। আচক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এখন অৰণ্য, আৰু অৰণ্যৰ ভিতৰত আমাৰ অলক্ষিতে বহু ধৰণৰ ঘটনাই ঘটি থাকে। কিছুমানে কেতিয়াবা হয়তো নান্দনিক হয় আৰু কিছুমান ঘটনা কৰুণো হয়। তো সকলো ঘটনা দেখা নাযায়, কিন্তু শেহতীয়াকৈ এটা ঘটনা পৰ্যটকসকলে যথেষ্ট আমোদ পোৱা যেন আমাৰো অনুভৱ হৈছে। দেখা গৈছে যে এটা পানীকাউৰীয়ে মাছ এটা ধৰিবলৈ চেষ্টা কৰিছে আৰু মাছটো ধৰেও, কিন্তু দুৰ্ভাগ্যবশতঃ মাছটো তাৰ ঠোঁটত মানে ফচি যায়, আৰু যাৰ কাৰণে নেকি বহু সময় দীৰ্ঘ সময় মাছটো এৰুৱাবলৈ পানীকাউৰীটোৱে চেষ্টা কৰি থকা দেখা যায়। তো এনেধৰণৰ কিছু দৃশ্যৰাজি কেতিয়াবা দেখা যায়। আপোনালোকে দেখেই যে বিভিন্ন সময়ত বাঘ দেখুৱা, সাধাৰণতে বাঘ দেখি পোৱা নাযায়, কিন্তু শেহতীয়াকৈ দেখা গৈছে যে 2016-17 চনমানৰ পৰাই যে বাঘৰ যিটো পৰ্যটন সেই পৰ্যটনটো লগতে আহি গৈছে, কাৰণ বাঘ সততে দেখি পোৱা হৈছে। তো এনেধৰণৰ কিছু দৃশ্যৰাজি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত দেখিবলৈ পোৱা যায়, যি সঁচাকৈ উদ্যান দৰ্শন কৰিবলৈ যিসকল দৰ্শনাৰ্থীয়ে দৰ্শনাকীসকলৰ যেন উদ্যান দৰ্শনটো তেওঁ সেই দৃশ্যৰাজিয়ে সাৰ্থক কৰি তোলে। ইয়াকে খাইছে নেকি মাছ?